মহানগৰীত পুনৰ জব্দ কৰা হৈছে নকল খুন ছখনকৈ নকল খুনৰ বিস্কুট জব্দ কৰিছে আৰক্ষীয়ে আৰু গুৱাহাটীৰ বৰাগন জব্দ কৰা হৈছে এই ছখন নকল খুনৰ নাও গৰচুক আৰক্ষীয়ে আৰু এছওজি দলৰ যৌথ অভিযান চলিছিল লক্ষীমপুৰৰ পৰা সৰবৰাহ কৰিছিল খুনখিনি আৰক্ষীৰ অভিযানত দুটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে আৰু ধৃত সৰবৰাহকাৰী হৈছে বাবুল হুছেইন মনোজ দাস আৰু বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা কৰিছিল নকল খুনখিনি আৰু তাৰ পিছতে গৰচুক আৰক্ষী আৰু এছওজিৰ দলৰ যৌথ অভিযানত জব্দ কৰা হয় বৰাগাঁৱত ছখন নকল খুনৰ নাও যোৱাকালি সন্ধিয়া প্ৰায় ছটামান বজাত আমাক এটা খবৰ এটা পোৱা গৈছিল কেইজন মানে ল'ৰাই আমাৰ বৰাগাঁও অঞ্চলত ডুপ্লিকেট সোণৰ নাও আনিছে আৰু সিহঁতে কিবা ট্ৰেঞ্জেকশ্যন কৰিব সেইমতে আমি মই মোৰ থানা পাৰ্টি আৰু এছ অ' জি টীম লৈ পেলাই আমি বৰাগাঁও চাৰিআলিৰ ওচৰত আমি ৰখি আছিলোঁ সেইমতে আমাৰ বাবুল হুছেইন নামৰ এজন হেৰি মঙালমাৰা লখিমপুৰৰ ল'ৰা এটা পোৱা গ'ল তেওঁৰ বেগত আমি চাৰ্চ কৰিলোঁ তেওঁ ৰখাই পেলাই আমি যেতিয়া চাৰ্চ কৰিলোঁ তেওঁৰ বেগৰ পৰা পাঁচটা সোণৰ নাও পোৱা গ'ল তাৰপিছত তেওঁ আনি পেলাই আকৌ অলপ সোধপোছ কৰা হ'ল সোধপোছ কৰোঁতে তেওঁ ক'লে যে তেওঁ আৰু লগত থকাকেইটা এটা চাংচাৰীত আছে সেইমতে তেওঁ আনি পেলাই আকৌ তাত লৈ পেলাই আকৌ চাংচাৰীত ৰেড কৰা হ'ল চাংচাৰীৰ পৰাও আৰু এজন ল'ৰা বজাৰত পোৱা গ'ল মনোজ দাস বুলি তেওঁলোক ঘৰ কিন্তু হেৰি নৰ্থ গুৱাহাটীতে ঘৰ নৰ্থ গুৱাহাটীৰ ঘৰত আৰু তেওঁৰ পৰাও এটা সোণৰ মানে এই নাওটো